নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক এটা লগো কেনেকৈ বনাব পাৰিব আপোনালোকৰ এণ্ড্ৰইড মোবাইলত মই আপোনালোকক দেখাই যাম। আপোনালোকে জানিবলৈ কেনেকৈ বনাব পাৰিব এই সম্পূৰ্ণ ভিডিঅ'টো চাই থাকক। প্ৰথমতে আপোনালোকে পিকচাৰ্ট এপছটো ডাউনলোড কৰি ল'ব। ইয়াত গৈ আপোনালোকে ইয়াত এটা বেকগ্ৰাউণ্ড চিলেক্ট কৰি ল'ব। ইয়াত আপোনালোকে লগতো যি লিখিব বিচাৰে ইয়াত নামটো লিখিব। মই লিখিছোঁ জুবিন গাৰ্গ ফেন ক্লাব বুলি। ইয়াৰ কালাৰটো ৰেড কৰি দিছোঁ আৰু এইটো আপোনালোকে অলপ বেণ্ড কৰি দিব। এতিয়া আপোনালোকে ইয়াত ড্ৰত যাব। ড্ৰত আপোনালোকে ইয়াত ক্লিক কৰিব, এডিটৰ লৈ যাব আপোনালোকে। ইয়াত কালাৰটো আপোনালোকে ৰেড দি ল'ব। আৰু এটা লৈ ল'ব আপোনালোকে ইয়াত। এইবিলাক আপুনি এইটো এটা ল'ব। এইটো ল'ব আপোনালোকে আৰু এতিয়া আপোনালোকে এইকেইটা মুচি দিব। এইকেইটা আপোনালোকে মুচি দিব। আপোনালোকে সম্পূৰ্ণ মুচি এটোৱাৰ পিছত আপোনালোকে বেক কৰি যাব। আপোনালোকে ইয়াত ছেভ কৰি ল'ব। ছেভ কৰি আপোনালোকে টেক্সটত যাব। টেক্সটত গৈ আপোনালোকে যি লিখিব পাৰে লিখি দিব। মই ইয়াত দিছোঁ এইটো জুবিন গাৰ্গ ফেন ক্লাব নাহৰকটীয়া দিছোঁ। মই জুবিন গাৰ্গ ফেন ক্লাব নাহৰকটীয়া লগতো বনাইছোঁ ইয়াত। ইয়াত দিব আপোনালোকে। এনেকৈ দি দিব আৰু ইয়াৰ মাজত আপোনালোকে যিকোনো ডিজাইন দিব পাৰিব। ৰেড দিছোঁ আৰু ফ্ৰণ্টটো চেঞ্জ কৰিছোঁ মই। চব মই খৰকৈ বনোৱাৰ বাবে ইমান ভাল হোৱা নাই। চব আপোনালোকে এতিয়া ছেভ কৰি ল'ব। ভিডিঅ'টো চাই যদি ভাল লাগিলে তেন্তে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।